যেতিবা চিঠি সাৰ্বজনীন হৈছিল সেইবাবে চৰকাৰৰ নিষ্ক্ৰিয়তা কমচে কম এই জনা পি যি দেখোনগড় দোষ দিয়া হ'ব নাই নাই ছিতিশগড়টো মূলৰু দোষ দি আমি যদি হীৰাকুদ কু দেখিবা হীৰাকুদাৰ জলপৰিচা ক্ষেত্ৰৰ গোটেই প্ৰমুখ ভূমিকা গ্ৰহণ কৰে কাৰণ মহানদী মাধ্যমেৰে প্ৰায় অধাৰু অধিক ওড়িশা তাৰ বিভিন্ন সময়ত জলচেচেত আৰম্ভ কৰি বনা নিণ পৰ্যন্ত বিভিন্ন কথা হু কিন্তু আমি দেখিলোঁ এই বৰ্ষ এই প্রকার অযোগ্যতা কারণ এই প্রকার অপারগতা আমি বন্যা দেখল অনেক জায়গায় বন্যা প্লাবিত হয়ে আজ লোক হতসত হোক যেতবে বন্য আসা পরিস্থিতি হেলা সেতবে ছতিশগড় তরফ ওষা সরকারকে কুয়া গলায় যে হীরাকুদ খালি রখ গেট খোল পা এপটু যাব আমারেজ বি খোলিব এবং ছতিশগড় বর্ষা বি হোক সেত ওশার যে সরকারি দলর কিছু প্রবক্তা হুয়ু কি সরকারি দল দ্বারা কিছু ইঞ্জিনিয়ৰ হুন্তু ষ্টেটমেণ্ট দৰম্ভ কলে যে বৰ্তমান ছতীগড় যি বন্ধ তাৰ প্ৰদেশ কৰি দেই কাৰণ তাৰ অসম্ভা হ'ল বৰ্তমান নেহুৰা হ'ল সেই সময়ত আমি অনুভৱ কৰিলোঁ যে ই ভৱিষ্যত ওড়াৰ অন্ধকাৰ হ'ব যাওঁ এই বন্যৃষ্টি কাৰণ কাৰণ হ'ল যদি আমি হীৰাকুদ কোনো অনুানীৰাকুদ বন্ধক বা হীৰাকুদ ড্যাম কু পানী আপোনাৰ আনিবাৰে অটকাই পাৰিব নেকি কিন্তু পাঁচ ছাড়বে নিয়ন্ত্রণ এ কাম আপনার করে বা যা ছতিশগড় ছাড়া চাইব আমি তাকে অটকেই পারবা এই প্রকার ব্যবস্থা নাই তো সে দৃষ্টি ওড়শা সরকারি দেখি দেখুন জুন্ায় জুলাই আগস্ট ইয়ে হচ্ছে ছ আঠানো ডে দেখান দুই তিনোটি যেটি কথা আপনার কোটে ছাত বাইশ রে সাত বাইশের আছে ছ আঠ বাইশ রগস্ট ছারিখ পর্যন্ত এ নিযুক্তি প্রক্রিয়া ক্লিয়র হলানাই যে সেটি রহবে না নাই রহবে না যেতিয়া আমি বিভিন্ন সময়ত খবৰ কাগজ ঠাৰম্ভ কৰি বিভিন্ন ইঞ্জিনিয়াৰ মানুহ খবৰ আছোঁ যে মানে হীৰাকুদ ডাম দিনকু দিন পোতি হি যায় কোনোবা তাৰপৰা কেৱল কাগজ পত্ৰ গছ ষ্টেচন অাগজ পত্ৰ ছপন নিযুক্তি কথা অনেবি নথৰু তথ্য ন পহা কাৰণ